हेलो फ्रेंड्स আজি বনাম হল চাওক আজি বনাম মই বয়েল চিকেন একেবাৰে বিনা তেলত আজি বয়েল চিকেন কেনেকৈ বনাও তাকে আপোনালোকক দেখুৱাম চাওক প্ৰথমে ললো কেৰাহীত দি দিলো অলপমান পানী তাত দি দিছো ধুই থোৱা চিকেনখিনি মই এনেকৈ লুটিয়াই পুটিয়াই গোটে পানীখিনি শুকুৱালৈকে ভালকৈ সিজাই লম ইপিন সিপিন কৰি চাওক পানী আস্তে আস্তে শুকাই আহিছে এতিয়া আৰু অলপ টাইম থাকিলে ইয়াৰে তেল যেতিয়া উপঙি উঠিব আৰু পানীখিনি শুকাই যাব সেই ষ্টেজতে মই কি কৰিম অলপমান পিয়াজ কাটি থোৱা মিহিকে কাটি থৈছিলোঁ এইখিনি এড কৰি দিলোঁ লগত দি দিলোঁ আদা নহৰু কাটি থোৱা তাৰপিছত মই এনেকৈ 1 মিনিটমান ফ্ৰাই কৰিম বইলাৰৰ তেলতে ইয়াত কাটি থোৱা জলকীয়া কেইটুকুৰামান নহৰু নৰসিংহ পাত দুটামান অলপমান নিমখ দি ইয়াক আকৌ মই ফ্ৰাই কৰিম 1 মিনিটমান যেতিয়া অলপ লাগি আহিব তেতিয়া মই এডোখৰ ভোট জলকীয়া কাটি ইয়াত এড কৰি দিছিলোঁ নিদিবও পাৰে অপচনেল হয় কিন্তু মই দিছোঁ টেষ্টটো তেতিয়া ভাল আহে ইয়াৰ নেক্সট মই দি দিলোঁ হল ইয়াত পানী আন্দাজমতে পানী দি দিলোঁ যিমানটোত বইল হৈ যায় চিকেনখিনি যাতে এতিয়া চাওক এনেকৈ 3-4 মিনিট পিছে মই লৰাই প্ৰায় 6-7 মিনিটমান মিডিয়াম ষ্টিমত এইখিনি বনাই ললোঁ দেন ৰেডি হৈ গ'ল আমাৰ বয়েল চিকেন এতিয়া ইয়াক চাৰ্ভ কৰি লওঁ আৰু গৰমে উপভোগ কৰোঁ আহক থেংক ইউ